আজি মধুমিতা কিচেনত লৈ আহিছোঁ ষ্ট্ৰবেৰী স্পাৰ্কলিং ৱাটাৰ। মই ইয়াত স্পাৰ্কলিং ৱাটাৰ দিছোঁ, বাট আপোনালোকে চ'ডাও দিব পাৰে বা নৰ্মেল পানীও দিব পাৰে। এইটো ষ্ট্ৰবেৰী মজেতেও কয়, এবাৰ বনাই খুৱাই চাব কাৰোবাৰ, তাৰপিছত বাহ বাহ ল'ব। সঁচা বহুত ইজি আৰু বহুত টেষ্টি, এবাৰ বনাই চাবচোন। মোৰ প্ৰচেছত এই ষ্ট্ৰবেৰীকেইটা ক্লিন কৰি ল'ম। শুকুলাই সৰু সৰুকৈ কাটি লওঁ। স্মল পিচেছ এইখিনি গ্লাছত দি লওঁ। লিটিল জিঞ্জাৰ, এইটো গ্ৰেট কৰিও দিব পাৰে বা এনেকৈ মিহি কিছমাছ, এইখিনিয়ে খালি হা। জলকীয়া অকণমান, পুদিনা পাত, মিন্ট লিফ, হাফ লাইম, নেমু আধা আধা টুকুৰ লৈছোঁ, ভালকৈ আনি লওঁ। ইয়াত হাফ টি স্পুন চুগাৰ, 1/4 ব্লেক চল্ট এণ্ড লিটিল নৰ্মেল চল্ট, এতিয়া এইখিনি ভালকৈ সানি লওঁ। এইটো লাইম স্পাৰ্কলিং ৱাটাৰ, মই লাইম ফ্লেভাৰটো দিম। চব কেনেকুৱা স্পাৰ্ক হৈ আহিছে, এতিয়া মই ইয়াত দিম। ইয়াত আপোনালোকে আইচ কিউব দি দিব পাৰে। ইয়াতে মাই ৰেডি চব।